এয়া ব্লাউজ হয়, সকলোবিলাক চিম্পুলে হয়, মই চিম্পুল ব্লাউজে পিন্ধো। আৰু এইবিলাক সব মই সৰু ভাইটিয়ে চিলাই আনি দিয়ে, ব্লাউজ এটা দি পঠিয়াও। এনেকৈ মোৰ ভাল লগা কেইযোৰমান চাদৰ মেখেলা আৰু শাৰী কেইখনমান, ব্লাউজ কেইটামান আপোনালোকক দেখুৱাম, লগতে কৈ থৈ দিওঁ বগা কালাৰটো মোৰ প্ৰিয় হয়, মই বগা কালাৰৰ পৰাই আৰম্ভ কৰিম। নমস্কাৰ, মই জয়া, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, আমাৰো ভালেই। আজি মই ভাবিছোঁ আপোনালোকক কেইযোৰমান কাপোৰ দেখুৱাম, মোৰ ভাল লগা কেইযোৰমান বগা বোৱা কাপোৰ, কালাৰো আছে আৰু যিহেতু মোৰ বগা ৰংটো প্ৰিয় হয় সেইবাবে বগা কাপোৰৰ পৰাই আৰম্ভ কৰিম। ইয়াৰে বহুত সংখ্যক কাপোৰ মোক ডাঙৰ ভাইটিয়ে দিয়া, দেউতাই দিয়াও আছে, মা দিয়াও আছে, গতিকে আজি এটা অংশহে দেখুৱাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটোত কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগতেই পাব। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক নকৰাকৈ নাথাকিব, লাইক এটা নিশ্চয় কৰিব। বলকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈকে যাওঁ। প্ৰথমতে মই আপোনালোকক বগা কাপোৰৰ পৰা আৰম্ভ কৰিছোঁ, এয়া মাছৰাজৰ কাপোৰ হয়, পিংক কালাৰৰ সূতাৰে ফুল আছে। ভিডিঅ'ত কেনেকুৱা দেখিছে নাজানো, কাপোৰ কিছু খুবেই মৰম লগা হয়, পিংক কালাৰ বা ৰং কালাৰ ব্লাউজৰ লগত পিন্ধিলেও ভাল লাগে। আপোনালোকে চাই
ভিডিও আপোনালোকক দেখুৱাই দিছো। ভিডিওটো বহুত দীঘলীয়া হৈ গ'ল, কাপোৰকেইযোৰ চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিম, আৰু কেতিয়াবা এনেদৰে কাপোৰৰ ভিডিঅ' লৈ আনিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, আকৌ আহি আছোঁ অন্য এটা নতুন ভিডিঅ'।